বিষ্ণু ৰাভা, আজি মই সাৰ পাই থকা নাই। সাৰে আছে মাথৰিত জৰাজীৰ্ণ শিশু আৰু গৰ্ভৱতী আই। ভোকত যে কলমলাই, ভূমিস্খলন বাঢ়নি পানীত বঙহৰ প্ৰাণ যায়। বিষ্ণু ৰাভা, সাম্ৰাজ্যবাদী পুঁজিবাদী শোষকৰ বিৰুদ্ধে তোমাৰ সংগ্ৰাম অথলে গ'ল। এহাত মাটি নেৰাৰ স্বাৰ্থত নলা নৰ্দমাবোৰ নোহোৱা হ'ল। উচ্চাকাংক্ষী মনবোৰৰ দৰেই অট্টালিকাবোৰ সুউচ্চ হ'ল। চেতনাবিহীন ভাৱ উন্মাদনাত সৌন্দৰ্যৰ পোচাকত জকমকাই থকা মনুষ্যই কদৰ্যতাৰে সেউজ পৃথিৱী ঢাকি পেলালে। তাৰ ফল ভোগ কৰিছে সমগ্ৰ মানৱ সমাজে। সাৰি যোৱা নাই কোনো, না হালোৱা, না সজোৱা, না খাটি খোৱা, না আধুনিকতাৰ জয়গান গোৱা, না সোণৰ চামুচ মুখত লোৱা। বিষ্ণু ৰাভা, সংস্কৃতিৰ আলোকময় পথেদি ধনতন্ত্ৰবাদৰ অৱসান ঘটাবলৈ তুমি কৰা প্ৰচেষ্টা চেষ্টা হৈয়ে ৰ'ল। এটা বছৰত, এটা দিনতহে তোমাক সোঁৱৰা হ'ল। প্ৰয়োজনৰ পিছত দৌৰি আমিবোৰে নিজৰ বিপদ নিজেই মাতিছোঁ হাত বাউলি। প্ৰকৃতিৰ তাণ্ডৱত জীৱশ্ৰেষ্ঠৰ গৰ্ব খৰ্ব হ'ব। সময় থাকোঁতেই যদি তোমাৰ আদৰ্শেৰে বাট নুবুলিব।